যোৱা বিমান যাত্রীর বাবে দুরবস্থা গুৱাহাটীত বহু হোটেল কোয়ারেন্টাইন কেন্দ্র হিসাবে থকার বাবে বিমান যাত্রী সকলোৱে ভুগিছে অসুবিধার খোৱা বোৱাৰ যোগান ধৰিছে বিমান বন্দৰ কর্তৃপক্ষৰ লগতে ৰাজ্য চৰকাৰে ইয়াৰ মাজতে কোয়ারেন্টাইনৰ দেৰি হোৱা বিমান বন্দৰৰ চৌহদতে শুই পৰিছে কিছু সংখ্যক লোক সহকে খৰবত আজাৰৰ পৰা ধ্ৰুৱ তালুকদাৰৰ ৰিপৰ্ট নিশার ভাগত মই উপস্থিত আছো বৰজাৰ বিমানবন্দৰত আৰু মই বৰজাৰ বিমানবন্দৰৰ কিছু দৃশ্য দেখাম কিয়নো উত্তৰ পূৰ্বাঞ্চলত যিবিলাক পেচেঞ্জাৰ ইয়াৰ বৰজাৰ বিমানবন্দৰত আহিছে সেই পেচেঞ্জাৰৰ কাৰণে হোটেল নাই হোটেল নোহোৱাৰ কাৰণে এই পেচেঞ্জাৰবিলাকে বৰজাৰ বিমানবন্দৰৰ প্ৰাংগণত শুই আছে কেমেৰাৰ পাছত হিতাছে দেখাব কেইদৰে শুই আছে বৰজাৰ বিমানবন্দৰৰ এই প্ৰাংগণত আৰু এইসকল লোকে হোটেল বিচাৰি পোৱা নাই বহিৰাজ্যলৈ যোৱাৰ কাৰণে আহিছে বৰজাৰ বিমানবন্দৰত আৰু বৰজাৰ বিমানবন্দৰৰ ওচৰত কোনো হোটেল খালী নাই গোটেইখিনি হোটেল কোৱাৰেণ্টাইনৰ কাৰণে ৰাজ্য চৰকাৰে লৈছে আৰু সেই কোৱাৰেণ্টাইনত দিয়া হৈছে হোটেল সেয়ে বিমানবন্দৰত এইসকল যাত্ৰী আহি পেলাই এনেদৰে শুই থাকিব লগা হৈছে আৰু যিটো পৰিৱেশ হৈছে ইয়াতে আমি খবৰ লোৱা মতে খোৱা লোৱাৰো অসুবিধাও হৈছে বিমান যাত্ৰীসকলৰ আৰু মই পোনে পোনে যাব বিচাৰিম আমাৰ ওচৰত বিমান যাত্ৰী আছে আপ কাহ চে আহে আপ কাহ জানে বালা হে বিহাৰ জানে বালে থে আপুনি কিতনা বাজে আপ গুৱাহাটী এয়াৰপৰ্ট আহে আহে লমচম চাৰে বাৰ বজে আহে আপক কুছ উধৰ হোটেল পে ৰুকনা হে তো কাহিন হমকো তো দিল্লী কা ফ্লাইট কা টিকট হে হম তো দিল্লী চলা যায়েঙ্গে हाँ आपको कुछ खाना पीना उधर अरेंज हो गया क्या नहीं हुआ है अभी तो ऐसा हुआ कि जो अनलॉक वन है अभी तो होटल इसे भी शुरू नहीं हुआ है आप लोग को तकलीफ कैसे हुआ हम सब तो 12 बजे से यहाँ पे थे लेकिन खाना उना एक सर ने दिया है थोड़ा सा खाना दिया उसके बाद तो अभी तक नहीं मिला है खाना पीना आपको खाना एयरपोर्ट से दिया था हाँ एयरपोर्ट में दिया था कहाँ जाने वाला दिल्ली दिल्ली जाएंगे হয় ইয়াতে খানাৰ যি খানা খাদ্যৰ ব্যৱস্থা কৰা হৈছে বৰজাৰ বিমানবন্দৰৰ পৰা আৰু বৰজাৰ বিমানবন্দৰে ইয়াতে খানা দিছে যদিও বাহিৰত যাই পেলাই কোনো ব্যক্তিয়ে খানা খাব পৰা নাই আৰু কোনো হোটেল পোৱা নাই কাৰণে বিমান যাত্ৰীসকলে এনেকৈ ইয়াতে নিশাটো কটাব লগা হৈছে আন এক গুৰুত্বপূৰ্ণ বিষয় কৰোণাক লৈ টুংকুৱাত এতিয়া চীন আৰু আমেৰিকাৰ যুদ্ধ চীনৰ বিমান অৱতৰণত আমেৰিকাৰ নিষেধাজ্ঞা চীনৰ কোনো বিমান আমেৰিকাত প্ৰৱেশ কৰিবলৈ নিদিয়ে ডনাল্ড ট্ৰাম্পে কৰোণা সংক্ৰমণৰ বাবে বিশ্ব স্বাস্থ্য সংস্থা আৰু চীনক জগৰীয়া কৰাৰ পিছতে চীনৰ বিমান প্ৰৱেশত ট্ৰাম্পৰ বাধা পুনৰ জনাওঁ যে কৰোণাক লৈ টুংকুৱাত এতিয়া চীন আৰু আমেৰিকাৰ যুদ্ধ চীনৰ বিমান অৱতৰণত আমেৰিকাৰ নিষেধাজ্ঞা চীনৰ কোনো বিমানেই আমেৰিকাত প্ৰৱেশ কৰিবলৈ নিদিয়ে ডনাল্ড ট্ৰাম্পে কৰোণা সংক্ৰমণৰ বাবে বিশ্ব স্বাস্থ্য সংস্থা আৰু চীনক এজগৰীয়া কৰাৰ পিছত চীনৰ বিমান প্ৰৱেশত ট্ৰাম্পে বাধা প্ৰদান কৰিছে চীনৰ ওহান প্ৰদেশৰ পৰা সম্প্ৰসাৰিত হোৱা সমগ্ৰ বিশ্বজুৰি যি কৰোণাই মহামাৰী ৰূপ ধাৰণ কৰিছিল য'ত সৰ্বত্ৰে বৰ্তমান মহাশক্তিধৰ দেশসমূহো টচনচ হৈ পৰিছিল আৰু বিশেষকৈ ক্ষতি হৈছিল আমেৰিকাৰ আৰু বৰ্তমান আমেৰিকাৰ আৰু কৰোণাক লৈ এতিয়া যুদ্ধ তুংগত দেখিবলৈ পোৱা গৈছে চীন আৰু আমেৰিকাৰ আৰু চীনৰ বিমান অৱতৰণত এতিয়া আমেৰিকাৰ নিষেধাজ্ঞা আৰোপ কৰিছে চীনৰ কোনো বিমানেই আমেৰিকাত প্ৰৱেশ কৰিবলৈ নিদিয়ে ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে কৰোণা সংক্ৰমণৰ বাবে বিশ্ব স্বাস্থ্য সংস্থা আৰু চীনক জগৰীয়া কৰাৰ পিছতে চীনৰ বিমান প্ৰৱেশত ট্ৰাম্পে বাধা প্ৰদান কৰিছে মহানগৰ